অবৈধ ট্ৰেডিঙে জোকাৰিছে ৰাজ্য ট্ৰেডিঙত বিনিয়োগ কৰি সৰ্বস্বান্ত বহু লোক দক্ষিণ কামৰূপৰ সীমান্তৱৰ্তী গোৱালপাৰাৰ নৱাগত চিমলিতোলাত পোহৰ আহিল আন এক ট্ৰেডিং কেলেংকাৰী অঞ্চলটোৰ বহুতৰে পৰা অধিক মুনাফা দিয়াৰ প্ৰলোভনেৰে প্ৰায় কোটি টকা লুণ্ঠন কৰি পলাতক এইগৰাকী ট্ৰেডাৰ আফজাল হক দুখীয়া ৰাইজক আফুৱা ভাৰি লাখ লাখ টকা লুণ্ঠন কৰি বিগত কিছুদিন ধৰি পলাতক হৈ আছে আফজাল হক পইচাবিলাক সংগ্ৰহ কৰি আছে সংগ্ৰহ কৰি ইয়াতে মানে এতিয়া আজি মোটামুটি পাঁচ মাহৰ পৰা সিয়ে নিৰত হৈ আছে এতিয়া তাক বিচাৰি পোৱা নাই আনকি নটাৰীযোগে চুক্তি কৰিও বহুতৰে টকা সংগ্ৰহ কৰিছিল মানি ট্ৰেডাৰ আফজালে সম্প্ৰতি বিনিয়োগৰ ধন ঘূৰাই বিচাৰি হাহাকাৰ ভুক্তভোগীৰ প্ৰায় 70ৰ পৰা 80 লাখ টকা মানে লৈছে পিছত এতিয়া গোপনীয়ভাৱে আৰু কিছুমান মানুহ হয়তো অহা নাই ওলাই অহা নাই হয়তো মেক্সিমাম ধৰক 1 কোটিৰ ওপৰতে ট্ৰেডিঙৰ নামত ব্যাপক হাৰত বিয়পি পৰা অবৈধ বিনিয়োগৰ শিপা বিয়পিছে ৰাজ্যৰ ইখনৰ পৰা সিখন জিলালৈ এইবাৰ চৰাইদেউ জিলাত চৰ্চিত হৈছে অবৈধ বিনিয়োগ ভাৰত চৰকাৰে নিষিদ্ধ কৰি থোৱা য়ৰ্কাৰ এফেক্স বুট প্ৰ' অঞ্জু শীৰ্ষক অবৈধ এপ্লিকেশ্যনৰ জৰিয়তে ট্ৰেডিঙৰ নামত নীতি বহিৰ্ভূতভাৱে একাংশই চলাইছে অবৈধ বেহা বিনিয়োগ কৰাৰ নামত সৰ্বসাধাৰণৰ পৰা ধন সংগ্ৰহৰ লগতে টি এল চি পইণ্ট 2.0 নামেৰে মুদ্ৰা ক্ৰয়েৰে ফৰেক্স বিনিয়োগৰ প্ৰলোভনেৰে সৰ্বসাধাৰণৰ গাঁঠিৰ ধন আত্মসাত কৰিছে প্ৰবঞ্চকে চৰাইদেউ য়ৰ্কাৰ এক্স নামৰ আৰু ব্ৰড বেংক নামৰ এটা অনুষ্ঠানে বিভিন্ন ধৰণৰ মানুহক জড়িত কৰায় ইয়াত আপোনাৰ বহুত এটাখিনি মানুহ জড়িত কৰে ইয়াতো এটা তদন্ত আওতালৈ আমি আহিবলৈ দাবী জনাইছোঁ আৰু লগতে তেখেতলোকক আমি দেখিছোঁ যে বিদেশ ভ্ৰমণৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ প্ৰমোট ভ্ৰমণো কৰাইছে এজেণ্টবিলাকক আচলতে এই আমাৰ খাটি খোৱা যিখিনি মানুহ তলৰ শ্ৰেণীৰ যিখিনি মানুহক আচলতে বিপদত পেলাই যিবিলাক কাম চলি আছে তাৰ কাৰণে চৰকাৰে ভিতৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি তাৰ পৰাই দাবী জনাইছোঁ আনহাতে এই আন্তঃৰাষ্ট্ৰীয় চক্ৰটোৱে নিয়োগ কৰা চৰাইদেউৰ এজেণ্টসমূহক বিদেশ ভ্ৰমণলৈ নিয়া তথ্যও পোহৰলৈ আহিছে এই সন্দৰ্ভত টাই আহোম যুৱ পৰিষদ আৰু কৃষক শ্ৰমিক সুৰক্ষা পৰিষদে আৰক্ষীক তদন্ত কৰি চক্ৰটো উৎখাত কৰাৰ দাবী জনাইছে সোণতলীৰ পৰা আবুল কালাম আজাদ আৰু সোণাৰীৰ পৰা হানচেন কোঁৱৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ